নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই ধীতিস্মিতা মেম আৰু প্ৰত্যেকে স্বাগতম জনাইছো ষ্টুডেণ্ট গাইড ইউটিউব চেনেললৈ আমি আলোচনা কৰিছিলো দুই হাজাৰ চৌবিশ বৰ্ষৰ আগতে আহি যোৱা হাফ ইয়াৰ্লি পৰীক্ষাৰ যিখন চাইন্স অৰ্থাৎ জেনেৰেল চাইন্সৰ পেপাৰ আছিলে সেইখন আমি আলোচনা কৰি আছিলো যিসকল নতুনকে আহিছা তোমালোকে আগৰ ভিডিঅ'সমূহ চাই ল'বা এতিয়া আমি লাষ্ট ক্লাছত আমি ডিচকাছ কৰিছিলো টুৱেণ্টি নম্বৰ কুৱেশ্যনটোলৈ আজি আমি পঢ়িম তাৰ পিছৰ কুৱেশ্যন কেইটা এতিয়া চোৱা আমি ষ্টাৰ্ট দিওঁ একৈশ নম্বৰ প্ৰশ্নটো কি কৈছে চোৱা তলৰ কোনটো পৰিঘটনাৰ বাবে বৰ্ণালী উৎপন্ন হয় বৰ্ণালী কথা প্ৰত্যেকেই জানা হয়নে নাই বৰ্ণালী কেনেকে উৎপন্ন হয় এতিয়া বৰ্ণালী উৎপন্ন হয় হোৱা কাৰণটো হৈছে প্ৰথমতে কি হয় প্ৰতিসৰণ হয় তাৰ পাছত পোহৰৰ বিস্ফোৰণ ঘটে তাৰ পাছত আভ্যন্তৰিফলন হয় এইকেইটা হৈছে বৰ্ণালী হোৱা মেইন কাৰণ কি হব এই যিটো পানীৰ টোপাল পানীৰ টোপালটোত প্ৰথমতে তোমাৰ প্ৰতিসৰণ হয় তাৰ পাছত কি হয় পোহৰটো অৰ্থাৎ সূৰ্যৰ পৰা বগা পোহৰ আহিলে সেই পোহৰটো আকৌ সাতটা ভা ভাগত বিচৰিত হৈ যায় অৰ্থাৎ সাতটা পোহৰত বিচৰিত হৈ যায় যাক আমি একেলগে কওঁ এতিয়া আকৌ তাৰ পাছত কি হয় ইয়াৰ ভিতৰতে আভ্য়ন্তৰীণ ভাৱে উত্তৰ হব অপশ্যন বি এইবাৰ বাইশ নম্বৰ কুৱেশ্যনটো চোৱা ইয়াতে কি দিছে ব্যক্তি এজনে চকুৰ চেক আপলৈ গৈছিলে ডক্টৰৰ ওচৰত আৰু গৈ কি কলে ডক্তৰে যে আপোনাৰ চকুৰ লেন্সৰ ভাজ বেখাৰ্ধ দিশ বাঢ়িছে

এইটো বেমাৰ কেতিয়া হয় যেতিয়া মানুহজনৰ হাইপাৰ মেট্ৰপিয়া বেমাৰটো হব তেতিয়া লেন্সখন এনেকুৱা হব তেইছ নম্বৰ প্ৰশ্নটো চোৱা কি দিছে ব্যক্তি এজনৰ দেশত এক্স আৰু ৱাই ক্ৰমজমৰ আহ মানে প্ৰকাৰৰ ক্ৰমজম থাকে মেণ্ডেলৰ সূত্ৰ মতে লৰা এজনে তলৰ কোনটো জোৰ ক্ৰমজম লাভ কৰিব ইয়াতে কৈছে যে ব্যক্তি এজন মানুহ এজনৰ দেহত ৱাই ক্ৰমজম থাকে যদি লৰা এজন হবলৈ লাগে লৰাজনে কোনটো ক্ৰমজম লাভ কৰিব এতিয়া তোমালোকক কৈ দিওঁ যে এতিয়া চোৱা মহিলাৰ তাত কি ক্ৰমজম থাকে মহিলা বা ছোৱালীৰ তাত সদায় এক্স এক্স ক্ৰমজম থাকে সদায় ছোৱালীৰ তাত এক্স ক্ৰমজম থাকে ৱাই ক্ৰমজম নাথাকে আকৌ লৰা অৰ্থাৎ পুৰুষৰ তাত কি ক্ৰমজম থাকে পুৰুষৰ তাত থাকে ক্ৰমজম যেতিয়া ইহঁতৰ বাচ্ছাটো হব যেতিয়া ইহঁতৰ হয় যদি তেতিয়া লৰা হলে কি হব মাকৰ পৰা এযোৰ এৰ চৰি এটা এক্স ক্ৰমজম আহিব লাগিব আৰু দেউতাকৰ পৰা এটা ৱাই ক্ৰমজুম আহিব লাগিব যেতিয়া এক্স ৱাই হব তেতিয়া সন্তানটো লৰা হব আৰু যদি মাকৰ পৰা এক্স ক্ৰমজম আৰু দেউতাকৰ পৰাও এক্স ক্ৰমজম আহে তেনেহলে সন্তানটো হব ছোৱালী গতিকে এতিয়া তোমালোকে চোৱা অপশ্যন কোনটো হব মাতৃ আৰু পিতৃৰ ফালৰ পৰা এযোৰ এক্স ক্ৰমজম অশুদ্ধ যদি এক্স ক্ৰমজম আহে তেনেহলে ছোৱালী হব মাতৃ আৰু পিতৃৰ ফালৰ পৰা এযোৰ ৱাই ক্ৰমজম এইটো অশুদ্ধ তাৰ পাছত মাতৃৰ ফালৰ পৰা ৱাই ক্ৰমজম উম মাতৃটো ৱাই ক্ৰমজম নাথাকে অশুদ্ধ মাতৃৰ ফালৰ পৰা এক্স ক্ৰমজম আৰু পিতৃৰ ফালৰ পৰা ৱাই ক্ৰমজম এইটো একেবাৰে শুদ্ধ চোৱা কিমান ইজি প্ৰশ্ন হয়নে সূত্ৰৰ সৈতে সূত্ৰটো দাৰুইনে কিহৰ যে প্ৰাকৃতিক নিৰ্বাচনৰ ওপৰত দাৰুইনে সূত্ৰ দিছিলে অৰ্থাৎ কি হয় যে ভৱিষ্যতলৈ কোনবিলাক জীৱ জীয়াই থাকিব বা বৰ্তি থাকিব যিবিলাকক প্ৰাকৃতিক নিৰ্বাচন কৰা হয় আৰু অৰ্থাৎ যিবিলাক তোমাৰ বৰ্তমান অভিযোজন কৰিব পাৰে বৰ্ত পৰিৱেশৰ লগত নিজকে খাপ খুৱাব পাৰে আৰু সেইবিলাককে প্ৰকৃতিয়ে নিৰ্বাচন কৰে যে তহতে এতিয়া ভৱিষ্যতলৈ তহতে বৰ্তি থাকিবি ত গতিকে প্ৰাকৃতিক নিৰ্বাচনটোৰ ওপৰত দাৰুইনে সূত্ৰটো দিছিলে এইবাৰ কৈছে দুটা নিউৰনৰ মাজৰ খালী ঠাই কি বোলে দুটা নিউৰনৰ মাজৰ চোৱা এইটো এটা নিউৰন এইটো আগতে আহি যোৱা প্ৰশ্ন মই আলোচনাও কৰিছিলো তোমালোকে ভিডিঅ'টো ভালদৰে চাই লবা তাত আকৌ বেছিকে গম পাবা ঠিক আছে আৰু লগতে নিউৰনৰ ডায়গ্ৰামটো চাই লবা হা ইয়াতে চোৱা দুটা নিউৰন এইটো এটা নিউৰন এইটো এটা নিউৰন এই মাজৰ অংশখিনি নীলা ৰঙেৰে যে দিছো মই মাজৰ অংশখিনি কি বোলে মাজৰ অংশখিনি কি বোলে চাইনেপ বোলে ইয়াতে অপশ্যন বি নেক্সট চোৱা মগজুৰ কাম কি আমাৰ যি মগজুটো আছে মগজুটোৰ কাম কি চিন্তা আৰু চিন্তা ভবা কৰা এইটোতো হয়েই হৃদপিণ্ড স্পন্দন নিয়ন্ত্ৰণ অৰ্থাৎ এই যে হৃৎপিণ্ডটো লব দপ লব দপ কৰে এইটোও হয় দেশৰ ক্ষমতা ৰক্ষা এইটোও হয় ওপৰৰ আটাইকেইটা অৰ্থাৎ ইয়াৰে উত্তৰ হব দি গ্লুক'জ অনু ভাঙন প্ৰক্ৰিয়াৰ আৰম্ভণি তোমালোকে খাদ্য খোৱা খাদ্যৰ পৰা যে গ্লুক'জ বিলাক এতিয়া গ্লুকোজে নিদিয়ে গ্লুক'জৰ অনু হব লাগিব ভাঙিব লাগিব গ্লুক'জৰ অনু উৎপন্ন হয় এ টি পি উৎপন্ন হয় আৰু সেই এ টি পিয়ে আমাক কি দিয়ে শক্তি দিয়ে এতিয়া এই গ্লুক'জ অনুবিলাক কত ভাঙে সেইটো হৈছে কোষ প্ৰস কোষ প্ৰস কোনখিনি মন দিছেনে আমাৰ কোষ এইটো কোষৰ মাজত থাকিব কোষ কেন্দ্ৰ কো কেন্দ্ৰ আৰু কোষ কেন্দ্ৰ আৰু কোষাবৰণ এই আৱৰণখনক কয় কোষাবৰণ কোষৰ যিখন আৱৰণ সেইখনক কব কোষাবৰণ কোষাবৰণ আৰু কোষাবৰণ আৰু কোষ কেন্দ্ৰৰ মাজত যিখিনি জেলিলাইক ছাবচেঞ্চ অৰ্থাৎ তোমাৰ জুলীয়া টাইপৰ বস্তু আছে সেইখিনিক কব কোষ প্ৰৰস আৰু এই কোষ প্ৰৰসতে তোমাৰ গ্লাইক'লাইচিছ প্ৰক্ৰিয়াটো হয় আঠাইশ নম্বৰ প্ৰশ্নটো চোৱা শিপাৰ দ্বাৰা পানী শোষণ প্ৰক্ৰিয়াত এতিয়া শিপাই যে পানীটো শোষণ কৰি লয় কোনটো প্ৰক্ৰিয়াৰ দ্বাৰা সেইটো হৈছে বাস্পশ ঊনত্ৰিশ নম্বৰ প্ৰশ্নটো চোৱা ইয়াতে কি কৈছে চোৱা যে এটা দ্ৰব্যই গুৰি কৰি লোৱা কণীৰ খোলা খোলাৰে সৈতে বিক্ৰিয়া কৰি এটা গেছ উৎপন্ন কৰে গেছটোৱে চুণশীল পানী ঘোলা কৰে এতিয়া চোৱা ইয়াতে সেই দ্ৰব্যটো কি সুধিছে আমি ইয়াতে কি উলিয়াব লাগে গুৰি কৰি লোৱা কণীৰ যিটো বাকলি সেইটো গুৰি কৰি লোৱা আৰু সেইটোক আমি কি বুলি কম কেলচিয়াম কাৰ্বনেট কণীৰ খোলাটো আমাৰ কেলচিয়াম কাৰ্বনেট বুলি কম ৰাসায়নিক সংকেত এতিয়া তাৰে লগত এনেকুৱা এটা দ্ৰব্য ধৰি লোৱা দ্ৰব্যটো এক্স চূণ পানীৰ লগত মানে মিক্স কৰি দিওঁ তেতিয়া চূণ পানীখিনি ঘোলা হৈ পৰে এতিয়া আমাক উলিয়াব লাগে এই এক্সটো কি হব এই এক্সটো কি হব এতিয়া চোৱা আমি এইটো আমাৰ

কেলচিয়ামে ক্লৰিনৰ লগতিয়াম ক্লোৰাই উৎপন্ন কৰিব আৰু লগতে হাইড্ৰজেনটো আৰু ইয়াৰ অক্সিজেন মিলি পেলাই কি হব এইচ টু অ' অৰ্থাৎ তোমাৰ পানী উৎপন্ন হব আৰু লগতে এটা গেছ উৎপন্ন হব গেছটো কি ইয়াতে কাৰ্বন থাকিলে আৰু ইয়াৰে

ত' কি হব এইটো হাইড্ৰক্লৰিক এচিড ইয়াতে কোনটো দিছে অপশ্যন ডি নেক্সট থাৰ্টি নম্বৰ কুৱেশ্যনটো চোৱা থাৰ্টি নম্বৰ কুৱেশ্যনটো দিছে যে পাকস্থলীত নিখৰণ হোৱা এচিড খাদ বস্তু পাচন প্ৰক্ৰিয়াত সহায় কৰে এনে এবিধ পাকস্থলীত থাকে যেতিয়া আমি খাদ্য বস্তু খাওঁ সেইবোৰ কি কৰে হজম অৰ্থাৎ পাচন মানে কি হজম হোৱা হজম হোৱাত সহায় কৰে সেই এচিড বিধ হৈছে হাইড্ৰগ্লৰিক এচিড আন এটা ইয়াৰ কাৰ্য তোমালোকে কব পাৰিবানে যে কি হয় পাকস্থলীত ই হজম অৰ্থাৎ পাচন কৰাৰ লগতে যিখিনি খাদ্যৰ লগত আমাৰ বেক্টেৰিয়া যায় সেই বেক্টেৰিয়া খিনিকো হাইড্ৰ ক্লৰিক এচিডে ধংস কৰি পেলায় ত এয়াই আছিলে আজি দহটা কুৱেশ্যন আমি পিছৰ দি ভিডিঅ'ত আকৌ লগ পাম ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ